আজি আমি ক্লাস 8 or 1.1 or question number 12 for পৰা start কৰিম আগৰ ভিডিওটোত মই question number 11 ৰ লগে তোমালোকক ডিসকাস কৰিছোৱে তোমালোকে যদি সোৱা নাই আগৰ ভিডিওটো তোমালোকে চাই লোৱা আজি ভিডিওটোত মই 12 ৰ পৰা start কৰিম কি কৈছে সসম সংখ্যাৰ বিধি ব্যৱহাৰ কৰি মান নিৰ্ণয় কৰা এতিয়া আমাৰ সসম কি আছে 6/7 + 2/5 + 2/7 + 1/5 এটো কি বিধি হৈছে এটোৰ লগত এটো কি হৈছে যোগ এটোৰ লগত এটো যোগ এটোৰ লগত এটো যোগ যোগাত্মক বিধি এতিয়া আমাক কি কৰিবছে মান নিৰ্ণয় কৰিবছে আমি সেম তলত হৰ কোনকেইটা সেম আছে এটো আৰু এটোত সেম আছে আৰু এটোত সেম আছে আমি সেম খিনি x ৰে লৈ আহো হয়নে सेम को आनिसु ने নাই সসম 6/7 + 2/7 + 2/5 + 1/5 এতিয়া সে এটো লখাবো কি 7 7 খাতক কেবাৰ যা এবাৰ এটোৰি এটুক যেবাৰ যাব সেই সংখ্যাটো দি ওপৰটো পূৰণ কৰিবা এতিয়া 7 খাতক যা এবাৰ 1 6 গুণ 6 প্লাস 7 খাতক যা এবাৰ 1 2 গুণ 2 আকৌ এটো লখাবো কি 5 5 5 লখাবো কেনেকে ওলা চাই লোৱা इते কি আছে তলত 5 ইয়া 5 এটা 5 আর 5 কি দি যায় 5 এর যায় 5 গুণ 5 5 গুণ 5 আর যাব জানো না যাতে গুটে কাল পূরণ করছেন 5 গুণ 5 5 গুণ 5 উত্তর কি ওলাইছে 5 তে আমার লখাবটি কি হবে 5 তে 5 দি 5 কেবাৰ যায় এবাৰ 1 2 গুণ 2 5 দি 5 এবাৰ 1 গুণ 1 6 2 8 plus 3 5 এতিয়া সো আমাৰ কি তলৰ হৰগিটা সেম নেকি নহয় কিমান আছে 7 আৰু 5 যেতিয়া এতিয়া 7 আৰু কি আছে 5 এতিয়া সসুন 7 আৰু 5 কি সংখ্যা দি যায় 7ক 7 দি যালে 5ক না যায় 5 দি 5ক গলে 7 যেতিয়া আমাৰ এনেকুৱা সংখ্যা আছে যেটো এটা দি না যায় এতিয়া 7 আৰু 5 পূৰণ কৰি দিয়ে কি হ'ব 35 এতিয়া 35ক 7 দি গৈ আছে 5 দি গৈ আছে হয় না নহয় এটা 7 দি 35 কেবাৰ যাব 5 বাৰ মই কৈছিলো না এটো দি এটুক যেবাৰ যাব কি সংখ্যাটো দি ওপৰ থকা সংখ্যা পূৰণ কৰিব এটা 7 দি 35 গৈছে 5 বাৰ 5 8 গুণ কিমান 40 5 দি 35 যে কিমান 5 7 গুণ 35 7 3 গুণ 21 এটা কিমান 35 আৰু 40 আৰু 21 40 50 60 61 এটো কি বিধি করব আমি যোগাত্মক বিধি তোমালোকে নোট কৰি লোৱা নেক্সট আমি 2 কৰাম নেক্সট হল 2 670 * 7/11 + 670 * 1/3 হয় না নহয় এতিয়া সো এটো এটা ভাগ এটো এটা ইতে এটুকু 670 দি পূৰণ হৈছে এই সংখ্যাটুকু 670 দি পূৰণ হৈছে এফালেও 670 এফালেও বিতৰণ হৈ আছে না দুইফালে এটো কি বিতৰণ বিধি মানে দেখিবা এতিয়া সোৱা 670 ইয়াৰ লগতো হৈ আছে তে আমি দুটা আছে কাৰণে আমি এটা কমন লৈ লও 670 তে ব্র্যাকেটত কি থাকি যাব পূৰণ হৈ আছে না পূৰণ ব্র্যাকেটত কি থাকি যাব 711 + 1/3 হয়নে নহয় বুজি পাইছা এই দুটাৰ পৰা আমি এটো কমন লৈছো পূৰণ আছে কেনে পূৰণ 7/11 + 1/3 এতিয়া সোৱা 670 ইনটু এটা কি হৈ আছে প্লাস আৰু মাইনাসত আমি লখাবলৈ কৰিব লাগে এতিয়া সব 11 আৰু 3 ইনটু কৰিলে কি হ'ব 33 এটা 11 দি 33 কেবাৰ যায় 3 বাৰ 3 7 গুণ 21 প্লাস 3 দি 33 কেবাৰ যায় 11 বাৰ 11 গুণ 11 670 ইনটু তলত 33 ওপৰত কি হৈছে প্লাস কৰাছো এটা কি হৈছে এটোৰ লগত এটো পূৰণ হৈ আছে ওপৰটো কি হৈছে এটোৰ লগত এটো পূৰণ কৰা ইয়াত একো না মানে কি আছে এক এটা আছে
1 33 গুণ 33 আৰু এফালে আছে কিমান 670 ৰ লগত 32 টো পূৰণ হৈছে পূৰণ কৰা কি ওলাইছে সসুন তোমালোকে পূৰণ কৰি চাই লবা 21440 মই কৰি দেখাই দিছো পূৰণটো পাতি লোৱা তোমালোকে নেক্সট আমি 3 নম্বৰ নেক্সট ওয়ান 3 নম্বৰ কি আছে 7/5 into -3/8 plus 3/4 into 7/5 এতিয়া সসুন এটোৰ লগত এটো পূৰণ হৈ আছে এটোৰ লগত এটো পূৰণ হৈছে দুটা ভাগ আছে হয় না নহয় ইতে ইয়াকো 7/5 ৰ লগত পূৰণ হৈ আছে ইয়াকো 7/5 ৰ লগত পূৰণ হৈ আছে মানে এটো কি বিধি দুইফালে বিতৰণ হৈ আছে না 7/5 টো তেটো কি বিধি হ'ব বিতৰণ বিধি এতিয়া আমাৰ কি কৰিব দিছে মান নিৰ্ণয় কৰিব দিছে এতিয়া দুইফালে কি আছে 7/5 তে আমি কমন লব পাৰো কমন ললো কি হৈছে 7/5 কমন লোৱাৰ লগে লগে আমি কি কি থাকি যাব প্লাসৰটো ফাৰ্স্টে লিখো 3/4 প্লাস মাইনাসে -3/8 হয়নে নহয় এতিয়া সোয়া আমাৰ 7/5 টো কমন ললো আৰু এটো ফাৰ্স্টে তোমালোকে -3/8 টো লিখিব পাৰা ফাৰ্স্টে কিন্তু মই ফাৰ্স্টে প্লাসৰটো এই কাৰণে লিখিছো যাতে সহজ হয় প্লাসৰটো ফাৰ্স্টে লিখিলো পিছত কি আছে মাইনাস আছে -3/8 7/5 into একো নাই মানে মনত ৰাখিবা একো চিন দিয়া নাই মানে ব্ৰেকেট আগত কি পূৰণ চিন কি 4 আৰু 8 লখাবো কি কৰিছোৱা কি আছে 4 আৰু 8 কি দি যায় 2 দি যায় 2 দুগুণ 4 2 4 গুণ 8 আকৌ 2 দি যায় 2 গুণ 2 2 দুগুণ 4 আৰু যাব জানো না যায় তে গুটেটো পূৰণ কৰাচোন 2 দুগুণ 4 4 গুণ 4 4 দুগুণ 8 তে ইয়াৰ কি হ'ব লখাবো কি 8 এটা 4 দি 8 কেইবাৰ যায় 4 দুগুণ 8 2 3 গুণ 6 মাইনাস আছে মাইনাস 8 দি 8 এবাৰ 1 3 গুণ 3 7/5 into tot 8 আছে 8 6 পৰা 3 গলেগে কি 3 এটা পূৰণ কৰা 7 3 গুণ কিমান 21 5 7 গুণ 40 কাটাকুটি যায় নেকি চোৱাচোন না যায় তে ইয়াতে থাকি গল বুজি পাইছ না তোমালোকে নোট কৰি লোৱা নেক্সট হৈছে 4 নম্বৰ নেক্সট 4 নম্বৰ কি কৈছে -5/9 ব্ৰেকেটত আছে একো নাই মানে কি হৈ আছে পূৰণ -27/15 plus 36/25 মানে -5/9 টো এটোৰ লগতো পূৰণ হৈ আছে আকৌ +36/25 ৰ লগতো পূৰণ হৈ আছে এটো দুইটাৰ লগতো পূৰণ হৈ আছে মানে কি বিধি বিতৰণ বিধি এতিয়া আমাক এটো দুইটাৰ লগতো পূৰণ হৈ আছে -5/9 আৰু এটো কি হ'ব এটা প্লাসত আছে 15 আৰু 25 ৰ কি প্লাস আৰু মাইনাস থাকিলে কি কৈছো লখাব উলিয়ালে বলে এটা 15 আৰু 25 ৰ সব লখাব কিমান 15 আৰু 25 কি দি গৈছে 5 ৰে 5 3 গুণ 15 5 5 গুণ 25 আৰু যায় নেকি 3 আৰু 5 ক যাব নেকি 3 দি 3 গলে 5 ক না যায় 5 দি 5 ক গলে 3 ক না যায় তে ইয়াতে আমি ৰখি গলো 5 3 গুণ 15 15 5 গুণ কিমান চাই ল 5 5 গুণ 25 5 2 গলে 5 গুণ 5 কিমান 15 5 গুণ 75 এতিয়া আমাৰ কি হ'ব লখাবো 75 15 দি 75 কেইবাৰ যায় 15 দি 75 কেইবাৰ যায় 5 বাৰ 5 27 গুণ কিমান 135 মাইনাস আছে কেন মাইনাস দিয়া পিছত প্লাস আছে 25 দি 75 কেইবাৰ যায় 3 বাৰ 3 দি ওপৰটো কি হ'ব পূৰণ 36 ৰ লগত 3 ইনটু কৰা 3 6 গুণ কিমান 18 1 কৰি 3 9 108 ওপৰ আছে -5/9 ইনটু 75 মাইনাস প্লাস মাইনাস এটা 135 ৰ পৰা 108 মাইনাস কৰা কি হৈছে 27 আৰু ডাঙৰ কোনটো এটো ডাঙৰ নে এটো ডাঙৰ ডাঙৰটোৰ আগত যেটো চিন থাকে ইয়াতো সেই চিনটোই আমাৰ বহি যাব মনত ৰাখিবা
এতিয়া আমাৰ কি হৈছে পূৰণ হৈ আছে এটা চোন পূৰণ হৈছে আমাৰ কাটাকুটি যায় জানো যায় 9 3 গুণ 27 গৈছে না নাই গৈছে 5 দি 5ক এবাৰ 5 দি 75 5 গুণ 5 2 আহিলে 25 5 5 গুণ 25 হৈছে না নাই আৰু ইয়াত আছে 3 দি 3 5 গুণ 15 ওপৰত কি মাইনাস আছে না নাই চোৱাচোন ওপৰত এটো যে কাটিলো 5 দি 5 গুণ 5 মাইনাস এখানে -1 আকৌ ইয়াত কি আছে চোৱাচোন 9 3 গুণ 27 মাইনাস তে এটো কাটিলো 5 মাইনাস আছিল না মাইনাস মাইনাস কাটা গল কি হ'ব 1/5 পাতিলো মই পূৰণ কৰি তোমালোকক দেখাইছো এটা তোমালোকে পাতি লোৱা নোট কৰি লোৱা নেক্সট আমাৰ কোৱেশ্চন নম্বৰ 5 next so 5 number to 2/3 plus 3/3 plus minus 1/4 into 2/3 plus 2/3 into 1/2 এতিয়া সসুন আমাৰ এটো এটা আৰু এটো এটা ইয়াত সসুন 2/3 to 1 minus 1/4 ৰ লগতো পূৰণ হৈ আছে আকৌ 1/2 ৰ লগতো পূৰণ হৈছে মানে কি দুইটাৰ লগতো পূৰণ হৈ আছে মানে কি বিতৰণ বিধি হিচাপে আছে এতিয়া সব ফাৰ্স্ট এটো আমি এটো ভাগ কৰিলে এটো ভাগত কি আছে যদি পৰিমেয় সংখ্যাৰ মাজত প্লাস মাইনাস থাকেতে আমি এক লখাবলৈ আমি কৰি লব লাগিব 3 3 লখাবো কি 3 3 দি 3 এবাৰ যায় 1 2 গুণ 2 প্লাস আছে প্লাস 3 দি 3 এবাৰ যায় 1 3 গুণ 3 প্লাস আছে প্লাস দিলো হল এটা সসুন ইয়াতো 3 2/3 ইনটু হৈছে ইয়াতো 2/3 ইনটু হৈছে তো আমি কমন লব পাৰো কমন লৈছো 2/3 তো ব্র্যাকেটত থাকি গল কি -1/4 প্লাস 1/2 সো এতিয়া তো প্লাস কৰিছো 5 হল তলত 3 প্লাস 2/3 একো নাই মানে কি আছে ব্র্যাকেটৰ আগত পূৰণ কাৰণ এই সংখ্যাটো ইয়াৰ আগতো পূৰণ হৈছে এই সংখ্যাটো ইয়াৰ আগতো পূৰণ হৈছে পূৰণ এতিয়া চোৱা 4 আৰু 2 লখাবো কিমান 4 4 দি 4 কেবাৰ যায় এবাৰ 1 গুণ 1 মাইনাস আছে মাইনাস দিছো প্লাস 2 দি 4 কেবাৰ যায় দুবাৰ 2 গুণ 2 5/3 plus 2/3 into minus plus কি minus এতিয়া সব minus plus যদি minus হয় 2 পৰা 1 গলে কি হ'ব 1 ডাঙৰটোৰ আগত কি আছে প্লাস হেনে না প্লাস একো নাই মানে প্লাস 4 5/3 প্লাস এটোৰ ওপৰতে কি হৈছে পূৰণ চোন ইয়াত কাটাকুটি কৰিব পাৰে 2 দি 2 কেবাৰ যায় 2 দি 4 দুবাৰ যায় তাহলে ইয়াত থাকি গল কি 1/3 into 1/2 5/3 plus পূৰণ হৈছে না 1 গুণ 1 3 গুণ 6 এটা 3 আৰু 6 লখাবো কিমান চোন 3 আৰু 6 ৰ লখাবো কি দি যায় দুইটা সংখ্যাকে 3 দি যায় 3 দি এবাৰ আৰু 3 দি দুবাৰ গুলাওৱাৰ পিছত এগিটা পূৰণ কৰি যেটো সংখ্যা হ'ব হেতু এই সংখ্যাটাৰ লখাবো 3 গুণ 3 3 গুণ 6 এতিয়া 3 দি 6 কেবাৰ যায় দুবাৰ 2 5 গুণ 10 প্লাস 6 গুণ 6 1 গুণ 1 10 1 কিমান 11 তলত 6 11/6 পাতিলো নেক্সট আমাৰ 6 নম্বৰ নেক্সট সো 6 নম্বৰ কি 4/7 into -5/9 plus 4/7 into 1/5 ইয়াত চোন এটো এটা ভাগ ইয়াতো 4/7 দি পূৰণ হৈছে ইয়াতো 4/7 দি পূৰণ হৈছে মানে কি এটো কি বিতৰণ বিধি এতিয়া চোন যদি দুইটাতে 4/7 আছে তে আমি 4/7 টো কমন লইলো কমন লোৱাৰ লগে লগে ব্র্যাকেটত কি থাকি যাব এটা থাকি যাব প্লাসৰটো ফাৰ্স্টে লিখো না 1/5 minus 5/9 minus ৰটো ইয়াত লিখিছো এতিয়া চোৱা 4/7 into আছে একো নাই মানে ইনটু কাৰণ এটোৰ লগত এটো পূৰণ হৈ আছে 4/7 ৰ লগত -5/9 টো পূৰণ হৈ আছে এতিয়া চোৱা একো নাই মানে পূৰণ 5 আৰু 9 লখাগু 5 আৰু 9 লখাগু কিমান 5 9 গুণ কিমান 5 আৰু 9 কি সংখ্যা দি যাব 5 দি 5ক গলে 9 না যায় 9 দি 9 গলে 5ক না যায় হেকাৰণে আমি এই দুটা সংখ্যা পূৰণ কৰিম 5 9 গুণ
তো 5 দি 5ক গলে 9 না যায় 9 দি 9 গলে 5ক না যায় হেকিনে আমি এই সংখ্যাটো কি কৰিম পূৰণ কৰিম 5 9 গুণ 45 এতিয়া যদি 5 দি 45 কেবাৰ যে 9 বাৰ 9 গুণ 9 উপৰটো পূৰণ কৰা 9 5 দি 45 9 বাৰ গৈছে 9 দি 1ক পূৰণ কৰিছে 9 মাইনাস আছে মাইনাস 9 দি 45 কেবাৰ যে 9 5 গুণ 45 5 5 গুণ 25 এতিয়া চোৱা 4/7 और ब्रैकेटर तলত থাকিল 45 ওপৰত কি আছে মাইনাস আছে 25 ৰ পৰা 9 গলে কিমান হয় চোৱাচোন 25 ৰ পৰা 9 গলে গৈ 25 ৰ পৰা 9 গলে কিমান হয় 16 হয় আৰু ডাঙৰ ব্ৰেকেট কি আছে মাইনাস আছে সেইকাৰণে মাইনাস বহিছে 4/7 into minus 16/45 হয়ছে কাটাকুটি যায় নেকি চাচোন কাটাকুটি যায় নে 4 দি এবাৰ গলে ইয়াত 4 গুণ 4 না যায় এটু না যায় তে এটুৰ লগত এটু পূৰণ কৰিম এটুৰ লগত এটু পূৰণ কৰিম 16 4 যা -64 45 7 जा देखिছা তোমালোকে নোট কৰি লোৱা नेक्स्ट 7 नंबर